নমস্কাৰ, মই ঋতু মেধি। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এতিয়া নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে প্ৰাক নিৰ্বাচনী হিংসাই তুংগত ৰূপ ধাৰণ কৰিছে। এইবাৰ জালুকবাৰী সমষ্টিত প্ৰাক নিৰ্বাচনী হিংসা সংঘটিত হৈছে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। জালুকবাৰী সমষ্টিত নিৰ্বাচনী হিংসা। নিশা দুৰ্বৃত্তৰ দলে লণ্ডভণ্ড কৰিলে কংগ্ৰেছৰ কাৰ্যালয়। জালুকবাৰী সমষ্টিত সংঘটিত হৈছে এইটো ঘটনা। আৰু জালুকবাৰী থানাত ইতিমধ্যে কংগ্ৰেছ কৰ্মীয়ে দাখিল কৰিছে এজাহাৰ। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। যি সময়ত দেখিবলৈ পোৱা গৈছে বিধানসভা নিৰ্বাচনৰ ধামখুমীয়া অব্যাহত আছে সমগ্ৰ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ এতিয়া নিৰ্বাচনী জ্বৰে দহিছে সমগ্ৰ ৰাজ্যবাসীক। আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত এটা ৰাজনৈতিক দলে আনটোৰ ৰাজনৈতিক দলৰ কৰ্মীসকলৰ ওপৰত আক্ৰমণ পৰ্যন্ত চলোৱাৰ দৰে ঘটনা সংঘটিত হৈছে। এবাৰ জালুকবাৰী সমষ্টিত এনেধৰণৰ ঘটনা সংঘটিত হৈছে। কংগ্ৰেছৰ কাৰ্যালয় নিশাৰ ভাগত ভাঙি লণ্ডভণ্ড কৰিছে একাংশ দুৰ্বৃত্তই। আৰু নিশাৰ অন্ধকাৰৰ সুযোগ লৈ কোনে এনেধৰণৰ দুষ্কাৰ্য সম্পাদন কৰিছে সেয়া এই পৰ্যন্ত ৰহস্যৰ অৱতত। জালুকবাৰী থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে কংগ্ৰেছ কৰ্মীসকলে। জালুকবাৰী সমষ্টিত নিৰ্বাচনী হিংসা দেখিবলৈ পোৱা গ'ল নিশাৰ ভাগত। কংগ্ৰেছৰ এটা কাৰ্যালয় ভাঙি লণ্ডভণ্ড কৰিলে দুৰ্বৃত্তৰ দলে। আৰু এয়া কোনো বিৰোধী ৰাজনৈতিক দলৰ ষড়যন্ত্ৰ বুলি প্ৰকাশ কৰিছে একাংশ কংগ্ৰেছ কৰ্মীয়ে। মন্তব্য আছে টাইম এইটৰ দৰ্শকসকলক, মন্তব্য শুনাই লৈছোঁ। শিঙিবাৰী পঞ্চায়তৰ কংগ্ৰেছ দলৰ যি কাৰ্যালয় আছিল, কংগ্ৰেছ দলৰ যি কংগ্ৰেছৰ কাৰ্যালয় মুখ্য নিৰ্বাচনী কাৰ্যালয় এইটো আছিল আমাৰ ৰৌমাৰী গাঁৱত। এই কাৰ্যালয়টো ৰাতি 1 বজাত এটা দুৰ্বৃত্ত দল আহিছিলে, প্ৰায় 5 জনমান আহিছিল। তাতে গাড়ীখন অলপমান দূৰত ৰাখিছে, তাত ড্ৰাইভাৰে গাড়ী ষ্টাৰ্ট কৰি ৰাখিছে আৰু তেওঁলোক 4 জন নামি আহি পষ্টাৰবিলাক ছিঙি দিছে। আৰু দুখন বেনাৰ আছিল, আমি চপোৱা বেনাৰ আছিল, সেই বেনাৰ দুখন তেওঁলোকে লণ্ডভণ্ড কৰি লৈ গৈছে। বগা কাপোৰখন ছিঙি পেলাইছে, বাকী কাপোৰ অলপ হাত দিছিলে। আমাৰ কাষতে যিজন মানে জ্যেষ্ঠ এজন বয়সীয়াল মানুহ, তেখেতে দৰ্জা খোলা তেওঁলোকে চাউণ্ড পালে আৰু মাত দিছে যে সেই মাত দিয়াৰ লগে লগে তেওঁলোকে ফাটি পলাইছে। আৰু গোটেইখিনি লণ্ডভণ্ড কৰা তেওঁলোকে হয়তো জুই লগোৱাৰ কাৰণে চেষ্টা কৰিছিলে। আৰু যেতিয়া এখেতে মোক মাত দিলে, 2-4 জন মানুহ লগ লাগি তেওঁলোকে একদম ফাটি পলালে। কিন্তু আমি ধৰিব পৰা সক্ষমতা নহ'ল তেওঁলোকক, মানে মানুহকেইজন চিনিও নাপালোঁ, আন্ধাৰ আছিল, গাড়ীখনৰ আমাৰ নম্বৰ চিনাকি নহ'ল। সেয়েহে আমি সেই ৰাতি 1 বজাতে বা 1:30 বজাতে আমি থানাত ফোন কৰিলোঁ। থানাত ফোন কৰি থানাৰ পুলিচ আহিল, 2টামান বজাত পুলিচ আহিছে। পুলিচ আহি আমাৰ লগত কৈছে, সান্তনা দিছে, তেওঁলোকে ফটো মাৰি লৈ গৈছে আৰু তেওঁলোকে আমাক আজি এজাহাৰ দাখিল কৰিবলৈ কৈছে। ইতিমধ্যে আমি যাবলৈ ওলাইছোঁ এজাহাৰ দাখিল কৰিবলৈ। আমি আমাৰ কি ৰমেন বৰঠাকুৰী ডাঙৰীয়া, তেখেতক আমি ফোন কৰি জনাইছোঁ। তেখেতেও আমাক কৈছে যে এজাহাৰ এখন দি আহা আৰু সেইমতে মোৰ যিখিনি কৰিব লগা আছে মই কৰি যাম, তোমালোকে খালি এজাহাৰখন দিয়া। সাৰ পালোঁ, সাৰ পাই পিছফালে শব্দটো আনপাওঁ, আগফালে আনপাওঁ, খৰ খৰ খৰে মাত ওলা ওলাওঁতে মই দৰ্জাখন মেলি উঠি আহিলোঁ। আহোঁতে প্ৰথমে ইহঁতে সৰু বেনাৰখন মই নিয়া দেখা পালোঁ, ডাঙৰ বেনাৰখন টানি থাকোঁতে মই বোলো নামি পেলাই, চিৰিৰ পৰাই নামি পেলাই মই গাড়ীৰ নম্বৰটো লওঁ। মোক পোনে দেখা পালা, দেখা পোৱাৰ লগে লগে মই ক'লোঁ আৰু তেতিয়াই এটাই কৈছে কি মানুহ উঠিছে। মই বোলো কোনে এইবিলাক কোনি বুলি কোৱাৰ লগে লগে ডাঙৰখন তাৰমানে টানি ধুই নি গাড়ীত ভৰে মই চাই আছোঁ 1 ছেকেণ্ডত 8 ফুট। এনে তাৰমানে বেলেগ কথা আকৌ নাই, তাৰমানে আমাৰ কংগ্ৰেছৰ শান্তিৰ দল, ইহঁতে তাৰমানে বিজেপিৰ লগত এখন কাজিয়া লগাবক বুলি এইখিনি কৰি আছে। গাড়ীখন বগা গাড়ী, অলপ অন্তৰত ৰাখিছে গাড়ীখন।